নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনালোঁ। আজি মই আটাৰ নিমখীয়া ৰেচিপি এটা লৈ আহিছোঁ। ৰেচিপিটো বনাবৰ কাৰণে মই ইয়াতে দুকাপ আটা দিছোঁ, 3 চামুচ ৰিফাইন দিছোঁ। এতিয়া কুহুমীয়া গৰম পানীৰে এইখিনি সানি ডো এটা বনাই ল'ম। ডোটো বনাই হৈ গ'ল। এতিয়া মই এইখিনি 15 মিনিট ঢাকি থৈ দিম। ইয়াতে মই 1 কাপ চাটু লৈছোঁ, এইটো চাটু পেকেটটো। কাটি লোৱা পিঁয়াজ লৈছোঁ, নহৰু কেইফুটামান কাটি লৈছোঁ, নিমখ দিছোঁ ইয়াতে, আৰু জলকীয়া কাটি লৈছোঁ। এতিয়া ইয়াতে 1 চামুচ মিঠাতেল দিছোঁ, এইখিনি সানি ল'ম। ইয়াতে নেমু ৰস দিছোঁ 3 চামুচমান, অকণমান পানী লৈছোঁ, এতিয়া এইখিনি সানি ল'ম। আকৌ ডোটো আকৌ একবাৰ সানি লৈছোঁ। এতিয়া মই হাতেৰে এনেদৰে বহল কৰি লৈছোঁ, আপোনালোকে বেলনাত বেলিও ল'ব পাৰে। এতিয়া মই ইয়াৰ ভিতৰত বনাই থোৱা মিশ্ৰণটো দি দিছোঁ। এয়া এইটো বনাই ল'লোঁ, বাকীকেইটাও মই একেদৰে বনাই ল'ম। কেইটামান অ'ভেনত বনাম আৰু কেইটামান কেৰাহীত ফ্ৰাই কৰি দেখুৱাম। গোটেইকেইটা বনাই ল'লোঁ। এতিয়া মই ট্ৰে এখনত কেইটামান দি দিছোঁ আৰু ব্ৰাছেৰে এনেকৈ ৰিফাইন লগাই দিছোঁ ওপৰত। এইকেইটা মই অ'ভেনত দিম। অ'ভেনটো 10 মিনিট প্ৰিহিট কৰি ল'লোঁ। এতিয়া মই ইয়াতে 30 মিনিটৰ কাৰণে বেক হ'ব দিম 180 ডিগ্ৰীত। কেইটামান কেৰাহীত ফ্ৰাই কৰি দেখুৱাম। মই ইয়াতে ৰিফাইন দি দিলোঁ কেৰাহীটোত, ইয়াতে কেইটামান দি দিছোঁ। গেছৰ ফ্লেমটো কমাই থৈছোঁ আৰু এইকেইটা লৰাই থাকিম ৰঙচুৱা হোৱালৈকে। এয়া ৰঙচুৱা হৈ আহিছে, এতিয়া মই এইকেইটা নমাই ল'ম। 30 মিনিট হৈ গ'ল, অ'ভেনত দিয়াকেইটাও ফুলিছে, এতিয়া এইকেইটাও মই নমাই ল'ম। এয়া অ'ভেনত বনোৱাকেইটা আৰু এয়া কেৰাহীত ফ্ৰাই কৰাকেইটা। আপোনালোকে এনেদৰে বনাই খাব পাৰে। ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।